প্ৰকৃতিৰ পাৰিপাৰ্শ্বিকতা ৰক্ষা কৰাৰ ক্ষেত্ৰত এক বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা প্ৰকৃতিৰ পৰিচ্ছন্নকামী চৰাই, প্ৰকৃতি জগতৰ দক্ষ জমাদাৰ এইবিধ সগুণ পক্ষী। এই চৰাইবিধৰ স্বভাৱত চিকাৰ কৰি জীৱন নিৰ্বাহ কৰা প্ৰৱণতা খুব কমেইহে লক্ষ্য কৰা যায়। চিকাৰ কৰাৰ পৰিৱৰ্তে চৰাইবিধে মৰাহ ভক্ষণ কৰে। ভাৰতত পোৱা 9টা প্ৰজাতিৰ সগুণৰ অসমত 5টা প্ৰজাতিয়েই পোৱা যায়। বোম্বে নেচাৰেল হিষ্ট্ৰী ছ'চাইটিৰ মতে অসমত প্ৰায় 1500ৰ পৰা 2000টা সগুণহে আছে। এইসমূহৰ ভিতৰত হিমালয়ান গ্ৰিফন, যাক অসমীয়াত পৰ্বতীয়া বৰসগুণ বুলি কোৱা হয়, এবিধ প্ৰব্ৰজনকাৰী চৰাই। অন্যহাতে ভাৰতবৰ্ষত পোৱা সগুণবোৰৰ ভিতৰত এইবিধ সগুণেই সকলোতকৈ ডাঙৰ। অন্যান্য সগুণবোৰৰ তুলনাত আকাৰত সৰু ইজিপচিয়ান সগুণক অসমত কেতিয়াবাহে দেখিবলৈ পোৱা যায়, কিন্তু ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত এইবিধ সগুণক দেখা পোৱা যায়। অসমৰ গ্ৰামাঞ্চলত দেখা সগুণবিধ হ'ল পাতি সগুণ, ইংৰাজীত কোৱা হয় White-rumped Vulture। দলবদ্ধভাৱে বসবাস কৰা এই পক্ষীবিধে জীৱ জন্তুৰ মৰাহ ভক্ষণ কৰি পৰিৱেশ নিকা কৰি আহিছে, কিন্তু লক্ষণীয়ভাৱে এই পক্ষীবিধৰ সংখ্যা হ্ৰাস পাই আহিছে। অসমত দেখা পোৱা আন এবিধ সগুণ হৈছে পাহাৰী সগুণ, ইংৰাজীত কোৱা হয় ইউৰেছিয়ান গ্ৰিফন। অসমত এইবিধ সগুণৰ সংখ্যা কম যদিও শীতকালি চৰাইবিধৰ আগমন হয়। অৱশ্যে পাহাৰীয়া অঞ্চলতহে ঘাইকৈ এই প্ৰজাতিৰ সগুণে বসবাস কৰে। অসমত দেখা আন দুবিধ সগুণ হৈছে ৰজা সগুণ আৰু ক'লা সগুণ, ইংৰাজীত একাদিক্ৰমে ৰেড হেডেড ভালচাৰ আৰু চিনেৰিয়াছ ভালচাৰ। পৰ্বতীয়া বনাঞ্চলসমূহত এই ৰজা সগুণ চৰাইবিধক দেখিবলৈ পোৱা যায়। তথ্য অনুসৰি 2 দশকৰ পূৰ্বে দেশত প্ৰায় 40 নিযুত সগুণ আছিল, কিন্তু বৰ্তমান প্ৰায় 60,000মান সগুণহে সমগ্ৰ দেশত পোৱা গৈছে। গ্ৰামাঞ্চলৰ ওখ ওখ গছবোৰত জিৰণি লোৱা, সেইবোৰত নিৰাপদে বাঁহ সাজি পোৱালি জগাই নিয়া দৃশ্যবোৰ বৰ্তমান বিৰল। ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অৱ নেচাৰ, চমুকৈ IUCNৰ মতে, প্ৰকৃতি পৰিচ্ছন্নকামী মানৱ সমাজৰ বাবে অতি উপকাৰী এই সগুণ পক্ষী বৰ্তমান অতি সংকটৰ গৰাহত। ২০০২ চনতেই বিভিন্ন অঞ্চলত বিভিন্ন কাৰণত 150ৰো অধিক সগুণৰ মৃত্যু হোৱাৰ তথ্য প্ৰকাশিত হৈছে। অতি সম্প্ৰতি বৰিহাট, ছয়গাঁও, মিলনপুৰ আদি কেইবাটাও অঞ্চলত জাকে জাকে সগুণৰ মৰাহ পৰি থকা দৃশ্যই মানৱ সমাজক লজ্জানত কৰিছে। একাংশ চিকিৎসক আৰু গৱেষকৰ মতে পক্ষীকুলৰ অস্তিত্বলৈ সংকট নমাই অনা মূল কাৰক হৈছে ডাইক্লোফিনক আৰু বিষাক্ত কাৰ্বফুৰাণ। প্ৰকৃতিৰ জমাদাৰ এই সগুণ পক্ষীয়ে অন্যান্য জীৱ জন্তুৰ মৰাহ ভক্ষণ নকৰিলে সেইসমূহত সৃষ্টি হ'ব পৰা বিভিন্ন বিষাক্ত বীজাণু সংক্ৰমিত হৈ মানুহ তথা পৰিস্থিতিতন্ত্ৰৰ অন্যান্য জীৱসমূহক দুৰাৰোগ্য ৰোগত আক্ৰান্ত কৰিব পাৰে। গতিকে আহক, কেৱল মাত্ৰ সামাজিক মাধ্যমতে সীমাবদ্ধ নাথাকি পৰিৱেশ সচেতন ব্যক্তিৰ মন্তব্যই যাতে ছাত্ৰ ছাত্ৰী তথা সমাজৰ সকলো লোকৰ মাজতে প্ৰকৃতিৰ প্ৰহৰী এই সগুণ পক্ষীবিধৰ সংৰক্ষণ তথা আমাৰ পৰিৱেশৰ সুস্থিৰতা বৰ্তাই ৰখাৰ স্বাৰ্থত সবল জনমত গঠন কৰিব পাৰে, তাৰ বাবে আমি সকলোৱে সহযোগিতা আগবঢ়াওঁ।